বন্ধুসকল আজি এটা নতুন ভিডিঅ' সৈতে মই পুনৰ আপোনালোকৰ আগলৈ আহিছোঁ আৰু আপোনালোকৰ ঘৰতো চাগে পিঠা পনা বনাইছে তো কি পিঠা বনাইছে কমেণ্টত জনাব। মই আজি মোৰ এই ভিডিঅ'টোত ৰঙালাও আৰু পানীলাওৰ লাওপল্লা পিঠা পুৰিম, আপোনালোককো দেখুৱাম। তো বলক ভিডিঅ'টো আগবঢ়াই লৈ যাওঁ। পানীলাওখিনি এনেদৰে মিহি মিহিকৈ কুটি ল'ব। মই দুবিধ লাওপল্লা বনাম, লাওপল্লা এনেদৰে এৰিব, তেতিয়া সিজাবৰ কাৰণে ভাল হ'ব। এতিয়া মিঠাইখিনি একেলগে দি লওঁ। গোটেইখিনি মিঠাই প্ৰায় আধা কিলো মিঠাই কাটি গলিব দিছোঁ। পানীলাওখিনি আৰু ৰঙালাওখিনি একেলগে দিলে বেয়া হ'ব, সেইকাৰণে ৰঙালাওখিনি চবটো সোমাই দিছোঁ। কুকাৰৰ চিটি আহিব হৈছে, প্ৰায় 5-6টা চিটি মাৰিব লাগিব। লাওখিনিৰো পানী উঠিছে, এতিয়া আমি লাওখিনি চেকি ল'ব লাগিব পানীখিনি যোৱাকৈ। মই মিঠাইখিনি পুনৰ গৰম হ'ব দিছোঁ আৰু ইয়াতে মই পিঠাকেইটা ভাজিম। সম্পূৰ্ণ মৰমৰীয়া হ'ব দিব, তেতিয়া পিঠাকেইটা খাই ভাল লাগিব। মৰমৰীয়া হৈছে হ'ব দিব, অলপ অলপ ৰঙা কৰিব দিব। পানীলাওৰ পিঠাখিনি মই এনেদৰে তৈয়াৰ কৰি লৈছোঁৱে। পিঠাখিনি এনেকুৱা হৈ লোৱাৰে মিঠাই দি দিব।
ৰেডি হৈ গৈছে। আজিলৈ ইমানখিনিয়ে। তো যদি ভিডিঅ'টো ভাল লাগিছে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, ভিডিঅ'টোত লাইক কৰি দিব আৰু কমেণ্ট কৰি দিব। আকৌ এটা নতুন ভিডিঅ'ৰ সৈতে মই আপোনালোকৰ মাজলৈ আহিম। বাই বাই।